Hello guys, welcome to my YouTube channel. Bohut dinor murot ahilo apunalokor majole aro aji notun eta video loi aisu. Aji ami jam Guwahati le to bhabisu apunalokok olop olop drishyo dekhai dio aro neki koi. To etia mane amar uthibor deri hol ratipor video karone bohut endhar hoi asil mane ভাল নহয় আৰু ৰাতিপুৱা ৰাতিপুৱাই ভিডিঅ' কৰি সেইবাবে এতিয়াই কৰি দিলোঁ মই মুখ ধুলোঁ তাৰপিছত গা পা ধুই ঠাণ্ডা লগা কাৰণে চুৱেটাৰটো পিন্ধিলোঁ গা পা ধুই দিলোঁ এতিয়া আমি চাহ খাম তো এতিয়া মই ওলাবও লাগে তো মই ওলাই হৈ এতিয়া নেকি এয়া গৰম গৰম লাল চাহ এতিয়া খাই লওঁ লাল চাহ ৰেডি হৈ গ'লোঁ আৰু এতিয়া আমি যাব লাগে তো বৰত যাওঁ আমি অলপ ফুৰি আহিলো চাহ খাই পেলাই এতিয়া কিনি লৈছো খাই আছো এতিয়া আৰু যাই আছো ফুৰি আহিলো এতিয়া মোৰ মাইনা মোৰ ভাগিন হয় মোৰ বাইদেউৰ মাইনাটো মানে আজি দুৱাৰ ঘৰত কেইছো চকুমেলি চা উঠা উঠা সেয়া আমাৰ মাইনাক আমি লৈছো মই লৈ আছো চকলেট খাইছো আহিছো পাখৰলে চাওঁ কি বনাই আছে লেগ পিচ দেখা এতিয়া ভাত পানী খাই আমাৰ মাইনাক লৈ আছো কি ধুনীয়াকে চাই আছে ভেটাপাৰালে আহিলো তাৰ পৰা ওলাই এতিয়া এতিয়া ৰখিছো বাছক যাম আৰু তো গাড়ীত উঠিলো এতিয়া একদম যাম চামতা পাম তো মোৰ টোপনি নিব টোপনি মাৰি এতিয়া আৰু তো ঘৰ আহি পাই গ'লো আজি ভিডিঅ'টো এইখিনিতে শেষ কৰোঁ ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব বাই